হেল্ল' গাইজ, এতিয়া 1 নং গোগামুখ 1 নং লুঠিয়া গাঁৱৰ ৰাসৰ এতিয়া কাঞ্চা ওলাবলৈ গৈছোঁ। আপোনালোকে আশীৰ্বাদ দিব, গাড়ীতে বহি আছোঁ। মুচ গুচা বাই বাই একো হলকি গৈছে, গতিকে অলপ ফেভিকলটো টাইট কৰি আছোঁ। আপোনালোকে আশীৰ্বাদ দিব ভালকৈ যাতে কৰিব পাৰোঁ। এই মেকআপবিলাক অলৈ তলৈ দৌৰ মাৰিছে, অলপ চেষ্টা কৰিছোঁ ৰাখিবলৈ, অলপ লাষ্টটো কৰোঁ। গতিকে আপোনালোকে আশীৰ্বাদ দিয়ক, লাষ্টটো যাতে মুচ গুচাই একতীয়া হৈ গৈছে। বৰ্তমান এইটো মুচ একতীয়া হৈ গৈছে, এইটো বৰ ডাঙৰ কথা হৈছে। মুচ গুচা ৰখা নাই, কি হৈছে মই ভগৱানে জানে আৰু মই জানিছোঁ। গতিকে মুচ গুচা ৰোৱা নাই, এতিয়া কি কৰা হওক, অসুবিধা হৈছে। আকৌ যাব লাগিব গ্ৰীণৰুমলৈ যেন পাইছোঁ, গ্ৰীণৰুমলৈ আকৌ যাব লাগিব যেন পাইছোঁ। মুচৰ কণ্ডিশ্যনটো হৈছে, এইটো বৰ বেয়া কথা হৈছে। এনে মোটামুটি একতীয়া হৈছে, এইটো এনেই ঠিকে আছে কৈছে। এইডোখৰ হ'লেও একতীয়া হৈ গ'ল, এতিয়া মুচ গুচা ছেটিং হ'ল। এই তলডোখৰ হ'ব পৰা নাই, এইটো অলপ ডাঙৰ বাজে হওক, চেষ্টা কৰিছোঁ। অলপ এনেই ভাল হৈছেনে বাৰু, আপোনাক কমেণ্ট কৰি জনাব। চেষ্টাই কৰিছোঁ দেই। জয় শ্ৰীৰাম। এতিয়া মুচ গুচা যদি সৰি পৰে, এইটো ডাঙৰ কথা হ'ব। ভগৱন্তই মুচ গুচা ধৰি ৰাখক, যেন গোটেই কৃপা কৰিছোঁ। নহ'লে অথলৈ যাব, চেঁচা পানী পৰিব।